ৰাম জন্মভূমিত দেশৰ প্ৰথমজন প্ৰধানমন্ত্ৰী। 28 বছৰৰ পিছত অযোধ্যাত মোদী। ৰামাত পশ্যতে কাল ভেম ভুজগ ৰামস্য সৰ্বম বশে। 14 বছৰ বনবাসৰ অন্তত ৰাম উভতি আহিছিল অযোধ্যালৈ। হাজাৰ হাজাৰ বছৰ জোৰা ইতিহাসৰ গৰ্ভত সোমাই থকা সেই দিনটোত আনন্দত মজগুল হৈ পৰিছিল অযোধ্যাবাসী। বুধবাৰেও ৰামৰ পুনৰ অভিষেকক লৈ তেনে আনন্দতে পুৱাৰে পৰা উদ্দেল হৈ আছিল অযোধ্যা। সেই পৰিৱেশৰ মাজতে ৰাম জন্মভূমিত উপস্থিত হলগৈ মোদী। দিনৰ প্ৰায় 11:30 বজাত অযোধ্যাত মোদী। একেবাৰে নতুন বেশত প্ৰধানমন্ত্ৰী মোদী, পিন্ধনত ধুতি কুৰ্তা, গৰুহালৈকে থকা ক্ৰীম ৰঙৰ ধুতি, গেৰুৱা ৰঙৰ কুৰ্তা, গলবস্ত্ৰৰ ৰং সোণালী, মুখত মাস্ক, হাত জোকাৰি বায়ুসেনাৰ হেলিকপ্টাৰৰ পৰা নামি আহিল মোদী। উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ সৈতে মোদী পোনে পোনে ৰাওনা হয় হনুমানগঢ়িলৈ। হনুমানগঢ়িত হনুমানৰ প্ৰতি পূজা অৰ্চনা কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে। মোদীৰ মতে কলিকালত ৰামৰ আদৰ্শ জীয়াই ৰখাৰ অন্যতম দায়িত্ব হনুমান মন্দিৰেই বহন কৰি আছে। হনুমানগঢ়িত যোগী আদিত্যনাথৰ সৈতে প্ৰায় 15 মিনিট সময় কটালে প্ৰধানমন্ত্ৰীয়ে। ঘূৰি পকি চালে হনুমানগঢ়িৰ কাৰুকাৰ্য। হনুমানগঢ়িলৈ গৈয়ে মোদীয়ে পালে উপহাৰ, এটা ৰূপালী ৰঙৰ মুকুট, ঈষৎ গেৰুৱা ৰঙৰ পাগুৰি আৰু 10শ শতিকা পুৰণি এখন ষ্টল উপহাৰ হিচাপে দিয়া হ'ল মোদীক। হনুমানগঢ়িৰ পৰা ওলাই মোদী ৰাওনা হ'ল ভূমি পূজন স্থলীলৈ, য'ত প্ৰায় 3 বছৰৰ ভিতৰত নিৰ্মাণ হৈ উঠিব ৰাম মন্দিৰ। কিন্তু ভূমি পূজনত অংশ লোৱাৰ পূৰ্বে মোদীয়ে দৰ্শন কৰিলে ৰামলালাক। তেতিয়াই অৱতাৰণা হ'ল এই দুৰ্লভ মুহূৰ্তৰ। ৰামলালাৰ প্ৰতি সষ্টাংগে সেৱা জনালে মোদীয়ে। ৰামলালা দৰ্শনৰ পূৰ্বে প্ৰথমেই সষ্টাংগে প্ৰণিপাত কৰি ললে প্ৰধানমন্ত্ৰীয়ে। তাৰ পাছত প্ৰধানমন্ত্ৰীৰ ৰামলালাৰ প্ৰতি আৰতি। নানাবিধ ফুল আৰু বস্ত্ৰৰে সজাই পৰাই থোৱা ৰামলালা অৰ্থাৎ ৰামৰ মূৰ্তিত প্ৰথমে পুষ্পাঞ্জলি, তাৰ পিছতহে আৰতি কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে। ৰামলালা দৰ্শন কৰি প্ৰধানমন্ত্ৰী মোদীয়ে বৃক্ষৰোপণ কৰিলে। অযোধ্যাৰ এই ঐতিহাসিক দিনটোত ৰামৰ জন্মভূমি প্ৰাংগণত প্ৰধানমন্ত্ৰী মোদীয়ে ৰোপণ কৰিলে এজোপা পাৰিজাত। শাস্ত্ৰত বৰ্ণিত মতে পাৰিজাতৰ সম্পৰ্ক আছে স্বৰ্গৰ সৈতে। প্ৰধানমন্ত্ৰী মোদীৰ আশা, পাৰিজাতৰ এই স্বৰ্গীয় আৱেশতে এদিন ঠন ধৰি উঠিব এক সংস্কৃতি, যি সংস্কৃতিৰ মূল আধাৰ হ'ব ৰাম। নিউজ ডেস্ক রিপোর্ট DY365।